আপোনাৰ ভৰিখন এনেকুৱা নেকি? এনেকুৱা ভৰিৰ মানুহবোৰ কেনেকুৱা হয় বাৰু? ভৰিখন এনেকুৱা হোৱাটো ধনী নে দুখীয়াৰ চিন? পুৰুষৰ কোন অংগত তিল থকাটো ভাগ্যৱানৰ লক্ষণ বাৰু আপুনি জানেনে? পুৰুষৰ দাঁতত গেপ থকাটো ভাল সংকেত নে বেয়া সংকেত? যিসকল পুৰুষৰ দাড়ি মোচ নাই তেনেকুৱা মানুহবোৰ কেনেকুৱা হয়, সকলো থাকিব এই ভিডিঅ'টোত। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ এণ্ড অলৱেজ বি পজিটিভ। 18 পুৰাণৰ ভিতৰত ভৱিষ্য পুৰাণ অন্যতম। এই পুৰাণত ভৱিষ্যতে হ'বলগীয়া ঘটনাৰ বিষয়ে বৰ্ণনা আছে। বহু ৰজা মহাৰজা সম্ৰাটৰ জন্ম ৰহস্যৰ বিষয়ে তেওঁলোক জন্ম হোৱাৰ পূৰ্বেই এই পুৰাণত উল্লেখ আছে। ভৱিষ্য পুৰাণ মতে ইয়াত থকা শ্লোকৰ সংখ্যা প্ৰায় 50,000 হ'ব লাগে, কিন্তু বৰ্তমান 14,000 শ্লোকহে উপলব্ধ। বাকী 37,000 শ্লোক হয় হেৰাই গ'ল, নহ'লে কোনোবাই নষ্ট কৰি পেলালে। এই শ্লোকবোৰত ভৱিষ্যতে হ'বলগীয়া বহু ঘটনাৰ ৰহস্য লুকাই আছে। পুৰুষৰ শাৰীৰিক লক্ষণক লৈ এই ভৱিষ্য পুৰাণে কিছু কথা কৈছে, সেয়া আজি আমি আপোনাক অৱগত কৰিম। কোনজন পুৰুষ ভাগ্যশালী, কোনজনক দুৰ্ভাগ্যই খেদি ফুৰে, সকলো আপুনি জানিব পাৰিব এই ভিডিঅ'টোত। ভিডিঅ'টোৰ মাজলৈ সোমাই যোৱাৰ পূৰ্বে আপুনি যদি চেনেলটোত নতুন, তেন্তে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বিপদ বিঘিনিৰ পৰা বাচি থাকিবলৈ কমেণ্টত ভগৱানৰ নাম লিখিবলৈ একেবাৰে নাপাহৰিব। প্ৰথমে ভৰিৰ আঙুলিৰ বিষয়ে আপোনাক কিছু কথা ক'ব বিচাৰিছোঁ। বহু মানুহৰ ভৰিৰ বুঢ়া আঙুলিৰ কাষৰ আঙুলিটো যথেষ্ট দীঘল হয়, বহুতৰে আকৌ বুঢ়া আঙুলিৰ সৈতে সমান হয়। যদি বুঢ়া আঙুলিতকৈ কাষৰ আঙুলিটো ডাঙৰ হয় তেন্তে কি সংকেত দিয়ে? আপুনি হয়তো জানে আমাৰ বহুকেইখন শাস্ত্ৰ আছে, যেনে বাস্তুশাস্ত্ৰ, শগুণ শাস্ত্ৰ, সামুদ্ৰিক শাস্ত্ৰ ইত্যাদি। যদি আমি সামুদ্ৰিক শাস্ত্ৰৰ বিষয়ে কথা পাতোঁ তেন্তে আমি জানো সামুদ্ৰিক শাস্ত্ৰই আমাৰ বিভিন্ন ৰেখাৰ বিষয়ে কৈছে। মানুহৰ যিমানবোৰ অংগ আছে সকলোৰে নিজা নিজা ৰহস্য আছে। এই সংসাৰত বহু মানুহ আছে যাৰ ভৰিৰ আঙুলি একেবাৰে চুটি চুটি, কিন্তু বুঢ়া আঙুলিৰ কাষৰ আঙুলিটো দীঘল হয়। ইয়াৰ ৰহস্য কি? আমাৰ মাজতে বহু মানুহ আছে যাৰ ভৰিৰ বুঢ়া আঙুলিতকৈ কাষৰ আঙুলিটো ডাঙৰ হয়। আপোনাৰো যদি ডাঙৰ তেন্তে ভিডিঅ'টো কাটি নিদিব। পুৰুষেই হওক বা মহিলাই হওক, বহুতৰে ভৰিৰ এই আঙুলিটো দীঘল হয়। এনেকুৱা লোকৰ নিজৰ প্ৰতি গভীৰ বিশ্বাস থাকে আৰু আত্মনিৰ্ভৰ হয় এনেকুৱা মানুহ। এই সংকেতবোৰ 100% মিলি নগ'লেও প্ৰায়বোৰ মানুহৰ ক্ষেত্ৰতেই মিলে বুলি বিশ্বাস কৰা হয়। এই পৃথিৱীত এনেকুৱা বহু মানুহ আছে যি জীৱনত যিখিনি পাইছে সেইখিনিতেই সন্তুষ্ট থাকে, য'ত আছে তাতেই থাকিব বিচাৰে, আগুৱাই যোৱাৰ উচ্চাকাংক্ষা নাথাকে। বহুতেই আকৌ এই পৃথিৱীত কেৱল আৰাম কৰি এনজয় কৰি পাৰ কৰি দিম বুলি ভাবে। কিন্তু ইয়াৰ মাজত এনেকুৱা বহু মানুহ আছে যাৰ বিভিন্ন ক্ষেত্ৰত আগুৱাই যোৱাৰ হেঁপাহ থাকে, ইচ্ছা থাকে। এনেকুৱা মানুহৰ ভৰিৰ বুঢ়া আঙুলিৰ কাষৰ আঙুলিটো দীঘল হয়। এনেকুৱা মানুহে জীৱনত যুঁজ, কঠোৰ প্ৰত্যাহ্বান, কঠিন সংঘৰ্ষৰ মাধ্যমেৰে নিজৰ ভাগ্য জিলিকাই তোলে। এনেকুৱা মানুহৰ মাজত এক চমৎকাৰী কলা লুকাই থাকে। আপোনাৰো যদি বুঢ়া আঙুলিৰ কাষৰ আঙুলিটো দীঘল তেন্তে বুজি ল'ব আপোনাৰো বহুত কিবাকিবি কৰাৰ শক্তি সামৰ্থ্য আছে। জীৱনত আপুনি কিমান সুখ লাভ কৰিছে বা কিমান সফল হ'ব পাৰিছে। মোৰ উদ্দেশ্য হৈছে জীৱনৰ অন্তিম ক্ষণ পৰ্যন্ত কিবা এটা নতুন কৰাৰ হেঁপাহ, সাহস আৰু উৎসাহ যাতে আপোনাৰ অটুত, কিবা এটা নতুন কৰাৰ উৎকণ্ঠা, উৎসাহ আৰু আগুৱাই যোৱাৰ ইচ্ছা আপোনাৰ ভিতৰত থাকিব লাগিব। যিসকলৰ ভৰিৰ বুঢ়া আঙুলিতকৈ কাষৰ আঙুলিটো ডাঙৰ বা দীঘল হয় তেওঁলোকৰ আচৰণ, কাম কৰাৰ ধৰণ, আগুৱাই যোৱাৰ শৈলী এইবোৰ লক্ষণীয় হয়। জীৱনৰ একেবাৰে মধ্যম স্তৰৰ পৰাই তেওঁলোকৰ উন্নতি দেখিবলৈ পোৱা যায়, অৰ্থাৎ 30-35 বছৰ মানৰ পৰাই তেনে লোকৰ উন্নতি দেখিবলৈ পোৱা যায়। সিমানখিনি বছৰ পাৰ কৰাৰ পিছতেই লাহে লাহে তেনেলোকৰ জীৱনলৈ উন্নতি নামি আহে, জেদভাৱ আহি যায়। জেদভাৱটো আকৌ বেয়া অৰ্থত নহয়, তেওঁলোকে যে কিবা এটা কৰিব বিচাৰে সেইটো কৰিহে এৰে। ইয়াত কোৱা জেদৰ অৰ্থ এইটো নহয় যে তেওঁলোকে কাৰোবাৰ লগত কাজিয়া কৰিব, তেওঁলোকে যিটো কৰিম বুলি ভাবে সেইটো কৰিহে এৰে। সেইবাবে এনেকুৱা লোক বহুত বেছি ধনী হয় বুলি কোৱা হৈছে। যাৰ ভৰিৰ বুঢ়া আঙুলিটো বহুত বেছি শকত হয় তেনে লোক বহু ক্ষেত্ৰত আনলাকি হয় বুলি কোৱা হৈছে। এনেকুৱা লোকে বহু ক্ষেত্ৰত ঘৰখনৰ পৰা আঁতৰি থাকে, তাত কিন্তু তেওঁলোকৰ উদ্দেশ্য বেয়া নহয়। তেওঁলোক ঘৰৰ পৰা আঁতৰি থকাৰ এক মহৎ উদ্দেশ্য থাকে। ধন উপাৰ্জনৰ প্ৰসংগত তেওঁলোক সদায় আগত থাকে, এক দীঘলীয়া বয়সলৈ তেওঁলোকে ধন উপাৰ্জন কৰে। যদি আমি স্বামী স্ত্ৰীৰ কথা কওঁ,
স্বামীয়ে উপার্জন করে কিন্তু তেওঁৰ লগত যদি পত্নীও কষ্ট করা আরম্ভ করে তেন্তে পত্নীর কারণেও স্বামীর উপার্জন অধিক হয়ে পড়ে। আপুনি এনেকৈও কব পাৰে পত্নীর সহযোগত স্বামীর কপাল ফুলি যায়, ফলত তেওঁ অধিক উন্নতির দিকে আগুয়াই গুছি যায়। কষ্টটো স্বামীয়ে করেই কিন্তু পত্নীর সহযোগত ভাগ্য উদয় হয়ে পড়ে। এনেকুৱা মানুহৰ জীৱনত আগুৱাই যোৱাৰ প্ৰবল ইচ্ছা থাকে। কেতিয়াবা কেতিয়াবা এনে লোক বহুত বেছি ধাৰ্মিক হৈ পৰে। আপোনাৰ ভৰিৰ বুঢ়া আঙুলিৰ কাষৰ আঙুলিটোৰ দীঘল ৰূপে বহু ৰহস্য সূচায়। এই আঙুলিটোত মানুহৰ জীৱনৰ বহু ৰহস্য লুকাই থাকে বুলি শাস্ত্ৰই কৈছে। যদি এই ৰহস্যসমূহ চালি জাৰি চোৱা হয় তেতিয়া গম পোৱা যায় এনেকুৱা লোক অত্যাধিক ভাবুক প্ৰকৃতিৰ হয়। কিবা এক দৃশ্য দেখিলেই ভাবুক হৈ পৰে, যেনেকৈ কিবা ডাঙৰ ঘটনা দেখি দুখী হয়, হাস্যৰসৰ ঘটনা দেখি বা শুনিলে আনন্দিত হয় ইত্যাদি। খুব সোনকালে চকু পানী ওলায় আৰু ভাবুক হৈ পৰে, কোনো ধৰণৰ সমস্যা সহ্য কৰিব নোৱাৰে, কাৰণ তেনেলোকৰ মানুহৰ মনটো খুবেই কোমল হয়। ফলত কেতিয়াবা কেতিয়াবা সৰু সৰু কথায়ো মনত আঘাত দি দিয়ে। এনেকুৱা মানুহে কামৰ মাজেৰে সততাৰে জীয়াই থাকিব বিচাৰে। এনেকুৱা লোকৰ ভাগ্যৰ বাবে সূৰ্যদেৱৰ পূজাৰ গুৰুত্বই অধিক বুলি কোৱা হৈছে। যাৰ বুঢ়া আঙুলিৰ মানে ভৰিৰ কাষৰ আঙুলিটো দীঘল হয় তেওঁলোকে নিয়মিত সূৰ্য পূজা কৰিব লাগে। দেওবাৰৰ দিনা সূৰ্য পূজা কৰা, ৰঙা বস্তু দান কৰিব লাগে, কোনোবা ব্ৰাহ্মণ অসহায় বা দৰিদ্ৰজনক দান দিব লাগে। এনেকুৱা মানুহৰ জীৱন মানে যিমানেই আয়ুস বাঢ়ি গৈ থাকিব সিমানেই সুখ সমৃদ্ধি বাঢ়ি গৈ থাকিব বুলি কোৱা হৈছে। কোনো বিপদ বিঘিনি নোহোৱাকৈ জীৱনটো আগবাঢ়ি যায়, ধন উপাৰ্জনৰ ইচ্ছা জীৱনভৰ থাকে। যদি এই আঙুলিটোত কাৰোবাৰ তিল আছে তেন্তে সেইজন ব্যক্তি কিছু চঞ্চল স্বভাৱৰ হয় বুলি কোৱা হৈছে। একে ঠাইতে থাকি ভাল নাপায়, এটা জেগাত তেওঁলোকে বহু সময়ত থকাত বিৰক্তি অনুভৱ কৰে। কোৱা হয় এই আঙুলিটোত তিল থকাটো ভাগ্যৱানৰ লক্ষণ। এনেকুৱা মানুহে সন্মুখৰজনক খুব সোনকালে প্ৰভাৱিত কৰিব পাৰে। যিহেতু তিলৰ কথা ওলাইছে, গতিকে পুৰুষৰ শৰীৰৰ কোন অংগত তিল থাকিলে শুভ সেই বিষয়েও আপুনি কিছু কথা আজিৰ এই ভিডিঅ'টোত জানি লোৱাটো খুবেই দৰকাৰ। সোঁফালৰ গালত যদি তিল থাকে, সমুদ্ৰ শাস্ত্ৰৰ মতে যিজন ব্যক্তিৰ সোঁফালৰ গালত তিল থাকে সেয়া অতি শুভ বুলি ধৰা হয়। এই তিলটোৱে প্ৰেম আৰু ৰোমাঞ্চৰ বিষয়ে সংকেত দিয়ে। তেনেকুৱা মানুহৰ বিবাহিত জীৱনৰ পিছতো প্ৰেম আৰু ৰোমাঞ্চ বৰ্তি থাকে। বাওঁগালত যাৰ তিল থাকে সেই মানুহ জীৱনত প্ৰবঞ্চিত হোৱাৰ সম্ভাৱনা থাকে। চকুৰ ওপৰত যদি তিল থাকে, অৰ্থাৎ সোঁফালৰ চকুৰ ওপৰত যদি তিল থাকে, সেই মানুহে তেওঁৰ জীৱন সংগীৰ পৰা যথেষ্ট মৰম চেনেহ পায়, প্ৰেম পায়। আনহাতে হাতৰ তলুৱাত যাৰ তিল থাকে, সমুদ্ৰ শাস্ত্ৰৰ মতে এয়াও অতি শুভ। যি ব্যক্তিৰ সোঁহাতৰ তলুৱাত তিল থাকে সেইজনেই খুব সৎ জীৱনসংগী লাভ কৰে, লগতে বৈবাহিক জীৱনত তেওঁ খুব বেছি প্ৰেম মৰম চেনেহ লাভ কৰে। এনেকুৱা লোকৰ জীৱনলৈ অপাৰ ধন সম্পত্তি আহে। অলপমান পৰিশ্ৰম কৰিলেই, কষ্ট কৰিলেই এনে মানুহ ধনী হ'ব পাৰে বুলি সমুদ্ৰ শাস্ত্ৰই কৈছে। হাতৰ তলুৱাত তিল থকাটোৱে সদায় মানুহক ধন সম্পত্তিৰ দিশৰ পৰা মানে আৰ্থিক দিশৰ পৰা সুখেই প্ৰদান কৰে। যিসকলৰ মুখত দাড়ি নাথাকে, মোচ নাথাকে, তেনেকুৱা ব্যক্তিয়ে জীৱনটো যথেষ্ট কষ্টৰ মাজেৰে পাৰ কৰিব লাগে। যিকোনো কিবা এটা পাবলৈ তেনেকুৱা ব্যক্তিয়ে যথেষ্ট প্ৰত্যাহ্বানৰ মাজেৰে যুঁজ দিব লাগে। আমাৰ শৰীৰৰ প্ৰতিটো অংগক লৈ আমাৰ শাস্ত্ৰই আমাক সুন্দৰকৈ কিছু সংকেত প্ৰদান কৰিছে। এই সংকেতবোৰ যদি আপুনি গভীৰভাৱে গ্ৰহণ কৰে তেন্তে আপুনি নিজেই কিছু কথা অনুমান কৰি ল'ব পাৰিব। আজি আমি কিছু কথা উল্লেখ কৰিছোঁ আৰু কিছু কথা উল্লেখ কৰিবলৈ থাকি গৈছে। অনাগত দিনত আমি সেইখিনি কথাও আপোনাৰ সন্মুখলৈ লৈ অহাৰ চেষ্টা কৰিম। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।